এই মুহূর্তত লৈ আহিছো বিগ ব্রেকিং নিউজ। বিশ্বনাথত বর্তমান দুর্নীতি নিবারক শাখায় অভিযান চলাইছে মুখ্যমন্ত্রী। দুর্নীতি নিবারক শাখার অভিযান চলিছে, এবার রাজচক্র বিষয়ার কার্যালয়ত চলিছে। কি লাট মন্ডলক গ্রেপ্তার করা হয়েছে বলে আমি খবর লাভ করছো, শেহতীয়া খবর, শেহতীয়া আপডেট। এই মুহূর্তের বিগ ব্রেকিং নিউজ আমি জানাইছো, মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখায় অভিযান চলাইছে বিশ্বনাথত। বিশ্বনাথত মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখার একটা দল রওনা হয়েছিল, আজি পুৱাৰ পৰা অভিযান চলোৱা হৈছে। রাজচক্র বিষয়ার কার্যালয়ত চলিছে দুর্নীতি নিবারক শাখার অভিযান। বহু অভিযোগ আছিল তেওঁলোকৰ বিৰুদ্ধে কেনে ধৰণে দুর্নীতি কৰিছিল, আৰু ইয়াৰ বিৰুদ্ধে বর্তমান অভিযান চলোৱা হৈছে। লাট মণ্ডল লগন বসুৱাৰক গ্রেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। লাট মণ্ডল লগন বসুৱাৰৰ বিৰুদ্ধে আছিল বহু অভিযোগ, আৰু এই অভিযোগৰ ভিত্তিত অভিযান চলোৱা হৈছিল। বিশ্বনাথত পুৱাই গৈ উপস্থিত হৈছিল মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখার দল, আৰু তেওঁলোকে অভিযান আৰম্ভ কৰিছে। তন্ন তন্নকৈ তালাচী চলোৱা হৈছে, কার্যালয়ৰ সকলো ফাইল খুচৰিছে বুলি জানিব পৰা গৈছে। রাজচক্র বিষয়ার কার্যালয়ত দীর্ঘ দিন ধৰি চলি থকা যি গুরুত্বপূর্ণ অভিযোগ সমূহ আছে, সেই অভিযোগের ভিত্তিত শেহতীয়াকৈ অবশেষত চলিল অভিযান। মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখায় অভিযান চলাইছে, ফাইল খুলিছে, যিমানবোৰ দুর্নীতি হৈছিল সকলো ফাইল খোল খাব, অভিযান চলিব, আর কোন কোন গ্রেপ্তার হব আর এই সন্দর্ভত শেহতীয়া তথ্য দিবলৈ আমি ফোন যোগে সংযোগ স্থাপন করবলৈ চেষ্টা করছো বিশ্বনাথৰ সাংবাদিক সৈনিকা ডেকার সৈতে। সৈনিকা, কি আছে আপনার ওচৰত আপডেট, জানিব বিচাৰিছো শেহতীয়া খবর সৈনিকা। বিশ্বনাথ রাজচক্র বিষয়া কার্যালয়ত আজি মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখার অভিযানত এজন লাট মণ্ডল পুনৰ ধরাত পৰিছে। তেওঁ হৈছে লগন বাসুৱাৰ। তেওঁ ফুল মহম্মদ বুলি এজন ব্যক্তিৰ পৰা প্রথমতে তেওঁ 7,000 টকা বিচাৰিছিল, আৰু পুনৰ আজি তেওঁ 3,000 টকা দাবী কৰিছিল তেওঁ মাটিৰ কাম কৰি দিয়াৰ বাবে। আৰু আজি সেই 3,000 টকা দিয়াৰ সময়তে মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখার অভিযানত ধরা পড়ে লগন বসুৱাৰ নামৰ এই লাট মণ্ডলজন। হয় সৈনিকা, উল্লেখ করব লাগিব যেহেতু দুর্নীতির ক্ষেত্র শূন্য সহনশীল নীতি গ্রহণ করিম বলে কৈছিল সরকারখনে, প্রতিশ্রুতি প্রদান করেছিল, কিন্তু এইখন সরকারের দিনতে আমূলা বিষয়াই কিন্তু উৎকোচ লৈ থকা দেখিবলৈ পোৱা গৈছে। বিভিন্ন সময়ত অন কেমেরা ধরা পড়ে বহু বিষয়া, আৰু এগৰাকী লগন বসুৱাৰো তেনে এগৰাকী বিষয়া যিগৰাকীয়ে টকা নহলে যেন কাম নকৰে, দৰমহা কেইটাৰ টকাৰে যেন তেওঁলোকক নুপুচায়, আৰু তেওঁলোকক এক্সট্ৰা টকা লাগে তেওঁলোকৰ যিকোনো কামৰ বাবে, এটা চহী কৰিবৰ বাবে তেওঁলোকে টকা বিচাৰে, যি অভিযোগ আছিল। গতিকে লগন বসুৱাৰে আছিল নে আৰু কোনো কোনো জড়িত আছিল এই সমগ্র কার্যালয়টো, কেনে ধরনের মাটির কাম কাজের বাবে যেতিয়া মানুষ যায়, যেতিয়া কার্যালয়ত তেওঁলোকে দীঘলীয়া লাইনত ঠিয় হৈ থাকিবলগীয়া হয়, তেওঁলোকক কেনে ধরনের আচরণ করা হয়, আসলে কেনে ধরনের ডিমান্ড করা হয় টকা, সবিশেষ জানিব বিচাৰিছো সৈনিকা। তেওঁ যোগাযোগ কৰিছিলে তেওঁ মাটিৰ কাম কৰি দিবৰ বাবে, কিন্তু বাৰে বাৰে ফুল মহম্মদক পইচা বিচাৰি হাৰাশাস্তি কৰা হৈছিল, আৰু লাষ্ট মানে শেষত তেওঁ উপায়বিহীন হৈ দুর্নীতি নিবাৰক শাখাৰ ওচৰ চাপিলে। আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে দুর্নীতি নিবাৰক শাখাৰ অভিযান বহু ঠাইত চলাই আছে, কিন্তু তাৰ পিছতো যেন এই লাট মণ্ডল সকলৰ এতিয়াও তেওঁলোকে যেন চিন্তা কৰিব পৰা নাই, তেওঁলোকে কি কৰিব, তেওঁলোকৰ দৰমহাৰ পইচাই যেন তেওঁলোকে নিজৰ ঘৰখন চলাব নোৱাৰে। দৰিদ্ৰ যিসকল লোক আৰু লগতে যিসকল মাটিৰ কাম কৰিবলৈ যোৱা ব্যক্তি থাকে সকলোকে যেন তেওঁলোকে পইচাৰ দাবী কৰি হাৰাশাস্তি কৰে। সবিশেষজনৰ বাবে সৈনিকা ডেকা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার নেতৃত্বত যেহেতু দুর্নীতির বিরুদ্ধে হেল্পলাইন নম্বর খুলি দিয়া হৈছে, যিটো সময়ত মাটির কাম কাজৰ বাবে যদি আপোনাৰ পৰা উৎকোচ বিচাৰে তেনেহলে ফোন নম্বৰত যোগাযোগ কৰক বুলি হেল্পলাইন নম্বৰ দিয়া হৈছে, আৰু আৰক্ষী অধীক্ষকৰ নম্বৰ দিয়া হৈছে। ডিজিপি গৰাকীয়ে প্ৰতিশ্ৰুতি দিছিল যে কোনো হাৰি নাযাব, দুৰ্নীতি যিয়ে কৰে সেয়াত লাগিলে আৰক্ষীয়ে হওক, আৰক্ষীও আৰক্ষীৰ বিৰুদ্ধে থিয় হ'ব, জনসাধাৰণৰ স্বাৰ্থত আৰক্ষী প্ৰতিটো মুহূৰ্তত সাজু থাকিব বুলি কৈছিল। কিন্তু তেনে সময়তো দেখিবলৈ পোৱা গৈছে এইসকল বিষয়াই যে উৎকোচ গ্ৰহণ নকৰিলে একো কামেই কৰিব নোৱাৰে। বিশ্বনাথত মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলিছে, তেওঁ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাই পুৱাৰ পৰা অভিযান চলাইছে। আমাৰ সাংবাদিক সৈনিকাই শেহতীয়া আপডেট আমাক দিছে, লাটমণ্ড লগন বসুৱাৰক গ্ৰেপ্তাৰ কৰা হৈছে, কিন্তু লাটমণ্ডল লগন বসুৱাৰে বহুজনৰ পৰা টকা লৈছিল, টকা নোলোৱাকৈ একো কাম নকৰে, এটা চহীৰ বাবদো 1,000 টকা ডিমাণ্ড কৰে বুলি জানিব পৰা গৈছে লাটমণ্ডল লগনে। আৰু লগনে বহুজনৰ পৰা ইতিমধ্যে টকা লৈছিল, ঘোষখোৰ লগন বসুৱাৰ বৰ্তমান আৰক্ষীৰ জালত পৰিছে, দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে বুলি আমি খবৰ লাভ কৰিছোঁ। ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত প্ৰতিটো ফাইল খুচৰিছে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাৰ দলটোৱে।